আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম ক্লাছ 8ৰ সমাজ বিজ্ঞানৰ যিখন ছেকেণ্ড কিতাপ নাম ইতিহাস আৰু ৰাজনীতি বিজ্ঞান। এই কিতাপখনৰ পাৰ্ট 1 নাম প্ৰাচীন কামৰূপ ৰাজ্য। এই পাঠটোৰ সকলো প্ৰশ্ন উত্তৰ একেবাৰে সহজ সৰল ভাষাত আৰু সৰুকৈ তোমালোকক মই দিম, যাতে তোমালোকে সোনকালে মুখস্থ কৰিব পাৰা আৰু পৰীক্ষাত লিখিব পাৰা। ঠিক আছে, চ' ভিডিঅ'টো শেষৰলৈকে চাবা আৰু ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। এতিয়া পাঠটোত আমি কিয় বিষয়ে পঢ়িম? প্ৰাচীন কামৰূপ ৰাজ্য। কামৰূপ মানে অসমৰ আগৰ নাম, গতিকে আমি আগৰ দিনৰ অসমৰ বিষয়ে পঢ়িম। আগৰ দিনৰ অসমত কি কি ৰজাই ৰাজত্ব কৰিছিল, কি বংশৰ ৰজাই ৰাজত্ব কৰিছিল, পিছত আগৰ দিনৰ ৰাজত্ব কৰাৰ নিয়ম কেনেকুৱা আছিল, ঠিক আছে, ৰাজতান্ত্ৰিক শাসন ব্যৱস্থা আছিল নে গণতান্ত্ৰিক আছিল, পিছত সমাজ ব্যৱস্থা কেনে আছিল, মানুহে কেনেকৈ থাকিছিল, কেনেকৈ খাইছিল, কেনেকৈ পইচা খৰচ কৰিছিল, অৰ্থনৈতিক ব্যৱস্থা, পিছত ধৰ্মীয় পৰম্পৰা, কেনেকৈ কোন কোন ধৰ্মৰ মানুহে বাস কৰিছিল, এইবোৰৰ বিষয়ে আমি চাম। হ'ব, চ' আমি ডাইৰেক্ট এতিয়া প্ৰশ্ন উত্তৰখিনিলৈ যাওঁ। প্ৰশ্ন উত্তৰখিনি তোমালোকৰ এটা কাম কৰা, এই 7 নম্বৰটো যে 7 নম্বৰটো কাটি দিয়া, 7 নম্বৰটো এক্সামত নাহে। ঠিক আছে, এক্সামত কোনবোৰ আহিব জানা? এক্সামত 1ৰ পৰা লৈ একদম 6লৈকেহে তোমালোকৰ এক্সামত মানে পৰীক্ষাত আহিব। এইকেইটা ইম্পৰ্টেণ্ট, বাকী 7 নম্বৰটো নাহে, সেইকাৰণে কাটি দিছোঁ মই। এতিয়া আমি 1 নম্বৰৰ পৰা 6 নম্বৰলৈকে চাই লওঁ। এতিয়া 1 নম্বৰৰ প্ৰশ্নটো কি কৈছে আমাক? ভগদত্তৰ জীয়ৰীৰ নাম কি আছিল? তোমালোকে উত্তৰ লিখিবা ভানুমতী। ঠিক আছে, নেক্সট তোমালোকৰ 6 নম্বৰ কৈছে, কোন ৰজাৰ শাসনকালত চীনা পৰিব্ৰাজক হিউৱেন চাঙে কামৰূপ ৰাজ্য ভ্ৰমণ কৰিছিল? উত্তৰ লিখিবা ভাস্কৰ বৰ্মনৰ। ঠিক আছে, যদি তোমালোকে অলপমান ডাঙৰকৈ একদম এটা লাইনত লিখিব বিচাৰা তেন্তে এনেকৈ লিখিবা, ভাস্কৰ বৰ্মন ৰজাৰ শাসনকালত চীনা পৰিব্ৰাজক হিউৱেন চাঙে কামৰূপ ৰাজ্য ভ্ৰমণ কৰিছিল। যদি তোমালোকে ডাঙৰকৈ লিখিব নোৱাৰা তেন্তে ডাইৰেক্ট ভাস্কৰ বৰ্মন লিখিলেই হৈ যাব। 9 নম্বৰ কি কৈছে? কামৰূপৰ ৰাজকুমাৰী অমৃতপ্ৰভা কোনজন ৰজাই বিবাহ কৰিছিল? উত্তৰ হ'ব মেঘবাহনে। বিবাহ মানে বিয়া। ঠিক আছে, 10 নম্বৰ কৈছে, শালস্তম্ভ বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল? উত্তৰ লিখিবা শ্ৰী হৰ্ষদেৱ। শ্ৰেষ্ঠ ৰজা মানে বুজি পাইছা? শ্ৰেষ্ঠ ৰজা মানে আটাইতকৈ ভাল ৰজা, আটাইতকৈ শক্তিশালী ৰজা, আটাইতকৈ বুদ্ধি থকা ৰজা। 19 নম্বৰ কৈছে, কোনজন ৰজাই কামৰূপত হোৱা বসতীয়াৰ শিলিজীৰ আক্ৰমণ প্ৰতিহত কৰিছিল? মানে বসতীয়াৰ শিলিজীৰ লগত কোনজন অসমৰ ৰজাই যুদ্ধ কৰিছিল? উত্তৰ হ'ব পৃথু ৰজাই। শুদ্ধ উত্তৰ বাছি উলিওৱাখিনি চাম এতিয়া আমি। ক নম্বৰ, বৰ্মন বংশ পুষ্য বৰ্মনে ভাস্কৰ বৰ্মনে স্থাপন কৰিছিল। মানে বৰ্মন বংশৰ প্ৰথম ৰজাজন কোন আমাক ক'ব দিছে? উত্তৰ কি হ'ব? পুষ্য বৰ্মনে। সেয়েহে লিখিবা বৰ্মন বংশ পুষ্য বৰ্মনে স্থাপন কৰিছিল। 6 নম্বৰ কৈছে, চিউকি কৌটিল্য হিউৱেন চাঙৰ গ্ৰন্থ আছিল। এইটো আমি জানোৱেই, চিউকি কাৰ গ্ৰন্থ আছিল? হিউৱেন চাঙৰ গ্ৰন্থ আছিল। কৌটিল্য গ্ৰন্থটোৰ নাম কি আছিল? অৰ্থশাস্ত্ৰ, হয়, কিন্তু চিউকি কাৰ গ্ৰন্থ হ'ব? সেইকাৰণে হিউৱেন চাঙৰ গ্ৰন্থ। সেয়েহে লিখা চিউকি হিউৱেন চাঙৰ গ্ৰন্থ আছিল। নেক্সট 10 নম্বৰ তোমালোকক কি কৈছে? কুমাৰ ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালৰ পৰাই সূচনা হোৱা যুগটো হ'ল শকাব্দ ভাস্কৰাব্দ। উত্তৰ হ'ব ভাস্কৰাব্দ। সেয়েহে কি লিখিবা? কুমাৰ ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালৰ পৰাই সূচনা হোৱা যুগটো হ'ল ভাস্কৰাব্দ। ঠিক আছে, তোমালোকে এটা কাম কৰা, কিতাপত এনেকৈ শুদ্ধ চিন মাৰি দিয়া, তেতিয়া তোমালোকৰ ইমান ডাঙৰকৈ লিখি ল'ব নালাগে হা। কিতাপত শুদ্ধ চিন মাৰি দিয়া আৰু বহীত লিখিব নালাগে এক্সট্ৰাকৈ। 10 নম্বৰ কি কৈছে? প্ৰাচীন কামৰূপত গণতান্ত্ৰিক শাসন ব্যৱস্থাৰ প্ৰচলন আছিল। উত্তৰ হ'ব ৰাজতান্ত্ৰিক। সেয়ে লিখিছোঁ মই প্ৰাচীন কামৰূপত ৰাজতান্ত্ৰিক শাসন ব্যৱস্থাৰ প্ৰচলন আছিল। ৰাজতান্ত্ৰিক শাসন ব্যৱস্থা মানে ৰজাই শাসন কৰিছিল। গণতান্ত্ৰিক শাসন ব্যৱস্থা মানে জনগণে শাসন কৰে, মানে আমি ভোট দিওঁ, সেই ভোটৰ মতে প্ৰতিনিধি চৰকাৰ হয় আৰু সেই চৰকাৰে আমাক শাসন কৰে, হয়। সেয়েহে সেই শাসনটো কি বুলি কয়? গণতান্ত্ৰিক শাসন, কাৰণ আমি ভোট দিব লগা হয়। ৰাজতান্ত্ৰিক শাসনত আমি ভোট দিব নোৱাৰোঁ, তাত ৰজাই নিজৰ ইচ্ছামতে শাসন কৰে। ঠিক আছে, 3 নম্বৰ তোমালোকক খালী ঠাই পূৰ কৰাখিনি দিছে। ক নম্বৰ কৈছে, প্ৰাচীন কামৰূপ ৰাজ্যৰ প্ৰধান জীৱিকা আছিল দেশ। উত্তৰ লিখিবা কৃষি। ঠিক আছে, কৃষি মানে খেতি। আগৰ দিনৰ মানুহে কি কৰিছিল? খেতি বাতি কৰিছিল ন, সেইকাৰণে কি হ'ব? সিহঁতৰ প্ৰধান জীৱিকা কৃষি। 6 নম্বৰ কৈছে, বৰ্মন বংশ দেশ প্ৰতিষ্ঠা কৰিছিল। বৰ্মন বংশৰ প্ৰতিষ্ঠা কোনে কৰিছিল? ইয়াৰ আগতে আমি অলপ আগতে পঢ়ি আহিলোঁ। উত্তৰ হ'ব পুষ্য বৰ্মনে। 10 নম্বৰ তোমালোকক কৈছে, পাল বংশৰ শ্ৰেষ্ঠ ৰজাজন আছিল। শ্ৰেষ্ঠ ৰজা মানে মই কৈছিলোঁ অলপমান আগত, হয়। এতিয়া পাল বংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল? ৰত্নপাল আছিল। গতিকে খালী ঠাইত কি লিখিবা? ৰত্নপাল। 10 নম্বৰ কৈছে, কামৰূপ ৰাজ্যৰ ৰজাই দেশ উপাধি গ্ৰহণ কৰিছিল। উত্তৰ লিখিবা কামৰূপ ৰাজ্যৰ ৰজাই
পৰম ভট্টাৰক মহাৰাজাধিৰাজ পৰম পৰমেশ্বৰ উপাধি গ্ৰহণ কৰিছিল। তোমালোকে খালী ঠাইত অকল মই দাগ দিয়াখিনি লিখিবা, ঠিক আছে? বাকী এইবোৰ নেলিখিলেও হ'ব। অকল দাগ দিয়াখিনি লিখিবা, পৰম ভট্টাৰক মহাৰাজাধিৰাজ পৰম পৰমেশ্বৰ, এইখিনি ইয়াত লিখি দিবা খালী ঠাইত। অংক নম্বৰ কি কৈছে? দেশ কামৰূপ ৰাজ্যৰ আয়ৰ প্ৰধান উৎস আছিল। উত্তৰ লিখিবা ভূমি ৰাজহ। কামৰূপ ৰাজ্যৰ আয়ৰ প্ৰধান উৎস আছিল। এতিয়া 4 নম্বৰখিনি দিছে তোমালোকক চমু টোকা লিখা। 1 নম্বৰত লিখিব দিছে ভাস্কৰ বৰ্মনৰ বিষয়ে। তোমালোকে এনেকৈ লিখিবা চোৱা। ভাস্কৰ বৰ্মনে এক দীঘলীয়া সময় কামৰূপত শাসন কৰিছিল। ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালৰ পৰাই ভাস্কৰ আব্দ নামৰ নতুন যুগটো সূচনা হৈছিল। ভাস্কৰ বৰ্মনৰ শাসনকালত চীনা পৰিব্ৰাজক হিউৱেন-চাঙে কামৰূপ ৰাজ্য ভ্ৰমণ কৰিছিল। মই এতিয়া এটা ট্ৰিক লগাই দিছোঁ ইয়াত, যে তোমালোকৰ 1 নম্বৰীয়া প্ৰশ্নৰ উত্তৰ, এইটো এটা 1 নম্বৰীয়া প্ৰশ্নৰ উত্তৰ আৰু এইটো এটা 1 নম্বৰীয়া প্ৰশ্নৰ উত্তৰ, যিটো আমি আগত পঢ়ি আহিলোঁ, সেই দুটা ইয়াত সোমাই দিছোঁ, যাতে তোমালোকৰ সেই দুটা মুখস্থ কৰিলে এই চমু টোকাটো মুখস্থ হৈ যায়, ঠিক আছে? এতিয়া নেক্সট তোমালোকক কৈছে প্ৰাচীন কামৰূপৰ শিক্ষা ব্যৱস্থা। উত্তৰ লিখিবা প্ৰাচীন কামৰূপত প্ৰধানকৈ গুৰুগৃহ, সংস্কৃত টোলসমূহ আৰু গ্ৰাম্য পাঠশালাসমূহত শিক্ষা দিয়া হৈছিল। কামৰূপৰ শাসকসকলে শিক্ষাৰ প্ৰসাৰৰ ক্ষেত্ৰত বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছিল। প্ৰাচীন কামৰূপত সংস্কৃত ভাষা প্ৰচলিত আছিল। বহুতো লিপি অধ্যয়ন কৰি অনুমান কৰা গৈছে যে প্ৰাচীন কামৰূপৰ লোকসকলে যথেষ্ট পৰিমাণে শিক্ষিত আছিল। এতিয়া তোমালোকে কিছুমানে ক'ব পৰা, ছাৰ এইটোতো বহুত ডাঙৰকৈ দিলে, তো মই সিহঁতক ক'ম, তোমালোকে যদি ইমান ডাঙৰ নালাগে, অলপ সৰু লাগে, তোমালোকে এই লাইনটো মই যে দাগ দিছোঁ এই লাইনটো নেলিখিবা, এই লাইনটো নেলিখিলেও হ'ব তোমালোকে, ঠিক আছে? এতিয়া ভগদত্তৰ বিষয়ে চমু টোকা লিখিম আমি। ভগদত্ত নৰকৰ পুত্ৰ আছিল। পুত্ৰ মানে ল'ৰা আছিল। ভগদত্তৰ জীয়ৰীৰ নাম ভানুমতী আছিল। ভগদত্তই গুৱাহাটীৰ দীঘলী পুখুৰী তেওঁৰ জীয়ৰীৰ স্বয়ম্বৰৰ সময়ত খন্দাইছিল। স্বয়ম্বৰ বা স্বয়ম্বৰৰ মানে কি? এইটো মানে হ'ল যেতিয়া আগৰ দিনৰ ৰজাবোৰে তেওঁলোকৰ ছোৱালীক বিয়া দিবলৈ ওলাইছিল বেলেগ ৰজালৈ, তেতিয়া কি কৰিছিল? এটা প্ৰতিযোগিতা পাতিছিল। সেই প্ৰতিযোগিতাত বিভিন্ন ধৰণৰ ৰজাই অংশগ্ৰহণ কৰিছিল আৰু যোনে জিকে সিয়ে কি কৰিব পাৰিছিল? ৰাজকুমাৰীজনীক বিয়া কৰিব পাৰিছিল, হয়? গতিকে স্বয়ম্বৰ মানে বুজি পালা? স্বয়ম্বৰ বা যাক বঙালীত বা হিন্দীত স্বয়ম্বৰ বুলি কয়। দেৱদাসী প্ৰথা, এইটোৰ বিষয়ে এনেকৈ লিখিবা। বনামালা বৰ্মনৰ তাম্ৰফলিত দেৱদাসী প্ৰথা আৰু দেৱদাসীসকলে বাস কৰা স্থানত ৰজাই হেতুকা চলিনৰ মন্দিৰ নিৰ্মাণ কৰাৰ কথা পোৱা যায়। দেৱদাসী প্ৰথাৰ প্ৰচলনে এক শ্ৰেণীৰ মহিলাৰ মাজত নৃত্য গীতৰ চৰ্চাৰ কথা প্ৰমাণ কৰে, ঠিক আছে? এইখিনি লিখিলেই হৈ যাব। একেবাৰে সৰু সৰুকৈ লিখাৰ চেষ্টা কৰিছোঁ মই। নেক্সট দিছে প্ৰাচীন কামৰূপৰ ধৰ্ম। এইটো বিষয়ে এনেকৈ লিখিবা। প্ৰাচীন কামৰূপৰ লোকসকলে বিভিন্ন ধৰ্ম পালন কৰিছিল, যেনে শৈৱ ধৰ্ম, বৌদ্ধ ধৰ্ম, বৈষ্ণৱ ধৰ্ম আদি। তেওঁলোকে প্ৰকৃতিৰ বিভিন্ন বস্তুক পূজা কৰিছিল। প্ৰাচীন কামৰূপৰ সমাজখন কৃষিজীৱী আছিল আৰু সেয়েহে লোকসকলে কৃষিৰ লগত জড়িত ধৰ্মীয় অনুষ্ঠানসমূহ পালন কৰিছিল। কৃষিজীৱী মানে প্ৰাচীন কামৰূপৰ মানুহসকলে কি কৰিছিল? খেতি কৰিছিল, হয়? আৰু সেয়েহে খেতি বাতিৰ লগত জড়িত ধৰ্মীয় অনুষ্ঠানসমূহ পালন কৰিছিল। আজিকালিও কৰা হয়, যেনেকৈ আমি কাতি বিহুৰ কথা ক'ব পাৰোঁ। কাতি বিহুত কি হয়? খেতিত গৈ পেলাই ধূপ ধূনা জ্বলাই, চাকি জ্বলাই, হয়? আৰু সেৱা কৰে, হয়? গতিকে কৃষিৰ লগত জড়িত হয়নে নাই আমাৰ কাতি বিহুটো? হয়। তেনেকৈ আগৰ দিনতো বহুত কৃষিৰ লগত জড়িত, আগৰ দিনৰ অসমতো বহুত কৃষিৰ লগত জড়িত উৎসৱসমূহ পালন কৰা হৈছিল, ধৰ্মীয় অনুষ্ঠানসমূহ পালন কৰা হৈছিল। এতিয়া 5 নম্বৰ কৈছে তোমালোকক প্ৰাচীন কামৰূপ ৰাজ্যৰ প্ৰশাসন ব্যৱস্থা সম্পৰ্কে ব্যাখ্যা কৰা। প্ৰশাসন ব্যৱস্থা মানে চৰকাৰে কেনেকৈ শাসন কৰিছিল। তেতিয়াতো চৰকাৰ নাছিল, তেতিয়া কি আছিল? ৰজা আছিল। ৰজাই কেনেকৈ শাসন কৰিছিল, শাসনৰ বাবে কি কি সুবিধা মানে কি কি ব্যৱস্থা গ্ৰহণ কৰিছিল, সেইবোৰ বিষয়ে লিখিব দিছে। উত্তৰ লিখিবা শাসনৰ সুবিধাৰ বাবে যিদৰে আমাৰ দেশক ৰাজ্য, জিলা, মহকুমা, পঞ্চায়ত, গাঁও ইত্যাদিত ভাগ কৰা হৈছে, একেদৰে প্ৰাচীন কামৰূপ ৰাজ্যখনকো ভুক্তি, মণ্ডল, বিষয়, পুৰ, গ্ৰাম আদিত ভাগত ভাগ কৰা হৈছিল। প্ৰাচীন কামৰূপ ৰাজ্যত ৰাজতান্ত্ৰিক শাসন ব্যৱস্থাৰ প্ৰচলন আছিল। শাসকসকলে নিজকে ভগৱানৰ অংশ হিচাপে উপস্থাপন কৰিছিল। তদুপৰি নিজৰ ক্ষমতাক প্ৰজাৰ ওপৰত সাব্যস্ত কৰিবলৈ ৰজাসকলে বিভিন্ন উপাধি যেনে পৰম ভট্টাৰক, মহাৰাজাধিৰাজ, পৰম পৰমেশ্বৰ আদি গ্ৰহণ কৰিছিল। এই প্ৰশ্নটোতো মই চোৱা অলপমান বুদ্ধি লগাই তোমালোকক কি কৰিছোঁ, ইয়াৰ আগতে যে 1 নম্বৰীয়া প্ৰশ্নৰ উত্তৰসমূহ চালোঁ, তাৰ পৰাই বহুত কথা সোমাই দিছোঁ। যেনেকৈ চোৱা, প্ৰাচীন কামৰূপৰ ৰজাসকলে বিভিন্ন উপাধি যেনে পৰম ভট্টাৰক, মহাৰাজাধিৰাজ, পৰম পৰমেশ্বৰ আদি গ্ৰহণ কৰিছিল। এইটো তোমালোকৰ এই খালী ঠাইত আছে চোৱা। কামৰূপ ৰাজ্যৰ ৰজাই দেশ উপাধি গ্ৰহণ কৰিছিল, হয়? গতিকে খালী ঠাইটো মুখস্থ কৰিলে তোমালোকৰ এই লাইনটো এইখিনি মুখস্থ হৈ যাব। নেক্সট তোমালোকৰ এইটো
প্ৰাচীন কামৰূপ ৰাজ্যত ৰাজতান্ত্ৰিক শাসন ব্যৱস্থাৰ প্ৰচলন আছিল। এইটো মই তোমালোকক ইয়াৰ পৰা দিছোঁ। চোৱা, প্ৰাচীন কামৰূপত ৰাজতান্ত্ৰিক বা গণতান্ত্ৰিক শাসন ব্যৱস্থাৰ প্ৰচলন আছিল। উত্তৰটো কি আছিল? ৰাজতান্ত্ৰিক। গতিকে এইটোৰ পৰাই মই তোমালোকক এই লাইনটো লিখি দিছোঁ। হ'ব, গতিকে সেইটো এটা মুখস্থ কৰিলে তোমালোকৰ ইয়াৰ আধা মুখস্থ হ'লেই হ'ব। নেক্সট 6 নম্বৰ কি কৈছে? প্ৰাচীন কামৰূপৰ বিষয়ে জানিবলৈ শিলালিপিসমূহে কিদৰে সহায় কৰে বৰ্ণনা কৰা। এতিয়া আগৰ দিনৰ মানুহৰ তাততো কাগজ নাছিল। সেই মানুহসকলে কি কৰিছিল? সেই মানুহসকলে শিল বা তাম আদি বস্তুত লিখিছিল, হয়। এতিয়া শিলালিপি মানে শিলত লিখা বস্তুসমূহ, শিলত লিখা লিপি। এতিয়া সেই শিলত লিখা লিপিসমূহৰ পৰা আমি কি জানিব পাৰোঁ? সেই সময়ত কি হৈছিল, হয়। সেই শিলালিপিসমূহত কি লিখা থাকে? যে আগৰ দিনত কি হৈছিল, আগৰ দিনৰ মানুহে কেনেকৈ বাস কৰিছিল, কি খাইছিল, কি পিন্ধিছিল, সেইবোৰৰ বিষয়ে লিখা থাকে, হয়। মানে মুঠতে লিখা থাকে আগৰ দিনৰ মানুহৰ বিষয়ে। আৰু যিহেতু শিলালিপিসমূহত সেইবোৰ লিখা থাকে, সেয়ে আমি আগৰ দিনৰ মানুহৰ বিষয়ে জানিব পাৰোঁ, হয়। গতিকে শিলালিপিসমূহে এনেকৈ আমাক সহায় কৰে। সেয়াই কি লিখিছোঁ আমি? প্ৰাচীন কামৰূপৰ বিষয়ে জানিবলৈ শিলালিপিসমূহে সেই সময়ৰ বিভিন্ন তথ্য দি সহায় কৰে। তথ্য মানে বিভিন্ন ইনফৰমেশ্যন, মানে বিভিন্ন বিষয়ে আমাক জানকাৰী দি সহায় কৰে। কাৰণ শিলালিপিসমূহত প্ৰাচীন কামৰূপৰ ৰজা প্ৰজা, ধৰ্মীয় বিশ্বাস, শিক্ষা ব্যৱস্থা, প্ৰশাসন ব্যৱস্থা আদি প্ৰায় সকলো বিষয়ৰ উল্লেখ পোৱা যায়। ঠিক আছে? চ' এইখিনি আছিল প্ৰশ্ন উত্তৰ। বাকী 7 নম্বৰটো নালাগে, 7 নম্বৰটো তোমালোকৰ এক্সামতো নাহে। বাকী যদি তোমালোকৰ হোমৱৰ্ক কৰিব দিয়ে তেন্তে তোমালোকৰ টিচাৰক সুধি পেলাই, টিচাৰৰ সহায় লৈ পেলাই কৰি দিবা। ঠিক আছে? বাকী নাহে এইটো। চ' লগ পাইছোঁ বেলেগ এটা ভিডিঅ'ত, যিটোত আমি পাৰ্ট 2 মধ্যযুগৰ অসমটো গোটেই কুৱেশ্যন আনচাৰখিনি তোমালোকক দিম। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা। আৰু বেলেগ কিহৰ ওপৰত ভিডিঅ' লাগে তোমালোকে কমেণ্টত ক'বা, আৰু ভিডিঅ'টো কেনেকুৱা লাগিল সেইটোও ক'বা। আৰু তোমালোকক যদি গোটেই কিতাপখনৰ, সমাজ বিজ্ঞান কিতাপখনৰ নোটছ লাগে, PDF নোটছ লাগে, তেন্তে মই ডেছক্ৰিপশ্যনত লিংক দি দিম, তাৰপৰা গৈ ডাউনলোড কৰি ল'ব পাৰিবা। মাত্ৰ 50 ৰুপিজ এটা পে' কৰিব লাগিব, 50 টকা এটা দিব লাগিব। ঠিক আছে? আৰু ডাউনলোড কৰি তোমালোকে প্ৰিণ্ট কৰি ল'ব পাৰিবা বা মোবাইলৰ পৰাই পঢ়িব পাৰিবা। যিসকলে মানে ইমান ডাঙৰ মানে এই প্ৰশ্ন উত্তৰবোৰ লিখিবলৈ টান পায় বহীত, তেওঁলোকৰ বাবে এইটো এটা ভাল উপায় যে ডাউনলোড কৰি পেলাই PDFটো প্ৰিণ্ট কৰি ল'ব পাৰিবা। ঠিক আছে? চ' বাই, এনেকেই পঢ়ি থাকা।